ব্রহ্ম সিদ্ধান্ত গ্রন্থৰ প্ৰণেতা কোন? উত্তৰ ব্ৰহ্মগুপ্ত। সেতুবন্ধক কাব্যখনৰ ৰচক কোন? উত্তৰ কালিদাস যুগৰ সমসাময়িক কবি প্ৰবৰসেন। নামঘোষা কোনে ৰচনা কৰিছিল? উত্তৰ মাধৱদেৱে। আকবৰৰ ৰাজত্বকালৰ বিৱৰণ তথা বিৱৰণ থকা তথা আকবৰৰ সময়ৰ গ্ৰন্থ আইন ই আকবৰী গ্ৰন্থ ৰচিত কোন? উত্তৰ আবুল ফজল। প্ৰশ্ন নম্বৰ 5, বিখ্যাত হিন্দী কবি মুখী পচন্দাৰ প্ৰকৃত নাম কি? উত্তৰ ধনপতি শ্ৰীবাস্তৱ। প্ৰশ্ন নং 6, 4 বেদ কি কি? উত্তৰ ঋগ্বেদ, সামবেদ, যজুবেদ আৰু অৰ্থবেদ। প্ৰশ্ন নম্বৰ 7, সিদ্ধান্ত শিৰোমণি গ্ৰন্থৰ প্ৰণেতা কোন? উত্তৰ দ্বাদশ শতিকাৰ ভাৰতীয় গণিতজ্ঞ আৰু জ্যোতিষবিদ দ্বিতীয় ভাস্কৰ্য। প্ৰশ্ন নং 8, বিশ্বৰ দীৰ্ঘতম মহাকাব্য মহাভাৰতৰ গ্ৰন্থকাৰ কোন? উত্তৰ মহিষি বেদব্যাস। প্ৰশ্ন নং 9, কামায়ণী গ্ৰন্থখন কাৰ? উত্তৰ জয়শংকৰ প্ৰসাদৰ। প্ৰশ্ন নং 10, গীতা ভাগৱত পুৰাণ আদি সাৰ ভাগেৰে ৰচনা কৰা শ্ৰীমন্ত শংকৰদেৱৰ কাব্য প্ৰতিভাৰ শ্ৰেষ্ঠ নিদৰ্শন কি? উত্তৰ কীৰ্তন ঘোষা। প্ৰশ্ন 11, মহাভাৰতৰ বৰ্ণপৰ্বৰ নল দয়মন্তী আখ্যানৰ আধাৰত ৰচিত 22টা সৰ্গত বিভক্ত সংস্কৃত সাহিত্যৰ সুবৃহত্ত কাব্য নৈষধ্য চৰিত্ৰম কাব্যখনৰ ৰচক কোন? উত্তৰ শ্ৰী হৰ্ষ। প্ৰশ্ন নং 12, ভাৰত মুনিৰ দ্বাৰা ৰচিত ৰাজনীতি বিজ্ঞান বিষয়ক বিখ্যাত গ্ৰন্থখনৰ নাম কি? উত্তৰ নাট্যশাস্ত্ৰ। প্ৰশ্ন নং 13, ৰাজস্থানৰ ইতিহাস নামৰ গ্ৰন্থখনৰ কোনে ৰচনা কৰিছিল? উত্তৰ ঐতিহাসিক টাইডে। প্ৰশ্ন নং 14, বুৰঞ্জীয়ে ঢুকি পোৱা সময়ৰ প্ৰথম ভাৰতীয় গ্ৰন্থ ৰাজতৰংগিনী ৰচক কোন? উত্তৰ 11শ শতিকাৰ কাশ্মীৰী কবি ইতিহাসবিদ কলহন। প্ৰশ্ন নং 15, নীল দৰ্পণ নাটকৰ লেখক কোন? উত্তৰ দীনবন্ধু মিত্ৰ। প্ৰশ্ন নং 16, ছয়ফনামা কোনে লিখিছিল? উত্তৰ ইবন বাহাদুৰতাই। প্ৰশ্ন নং 17, ফিডুগুষ্টিৰ ফাঁচী ভাষাত ৰচনা কৰা বিশ্ববিখ্যাত কাব্যখনৰ নাম কি? উত্তৰ চাহানামা। প্ৰশ্ন নং 18, এ প্ৰিন্সেছ ৰিমেম্বাৰ্ছ এইখন কোনগৰাকী ৰাজপুত মহাৰাণীৰ আত্মজীৱনী? উত্তৰ মহাৰাণী গায়ত্ৰী দেৱী। প্ৰশ্ন নং 19, বেদ কেতিয়া ৰচিত হয়? উত্তৰ খ্ৰীষ্টাব্দপূৰ্ব 2500ৰ পৰা 1000 বছৰৰ ভিতৰত। প্ৰশ্ন নং 20, খ্ৰীষ্টাব্দপূৰ্ব কিমানত ৰামায়ণ আৰু মহাভাৰত মহাকাব্য ৰচনা কৰা হয়? উত্তৰ খ্ৰীষ্টাব্দপূৰ্ব 1000ত। প্ৰশ্ন নং 21, প্ৰাচীনতম সংস্কৃত অভিধানখনৰ নাম কি? উত্তৰ অমৰকোষ। প্ৰশ্ন নং 22, গৌতম বুদ্ধৰ সমগ্ৰ জীৱনৰ বৰ্ণনা থকা 28টা সৰ্গত বিভক্ত বুদ্ধ চৰিত্ৰ কাব্যখনৰ ৰচক কোন? উত্তৰ অশ্বঘোষ। প্ৰশ্ন নং 23, 28টা সৰ্গত বিভক্ত কিৰাতঞ্জনীয়ম কাব্যখনৰ ৰচক কোন? উত্তৰ ভাৰ্বী। প্ৰশ্ন নং 24, ভাৰতীয় গদ্য সাহিত্যৰ গ্ৰন্থখনৰ ভ্ৰমণ কাহিনী গ্ৰন্থৰ নাম কি? উত্তৰ পৰমেশ্বৰাই থোমা কৰ্তনৰ বৰ্ধমান পুস্তকম। প্ৰশ্ন নং 25, লৌকিক সংস্কৃত সাহিত্যৰ প্ৰথম বৈয়াকৰণীয়জনক কোন আছিল? উত্তৰ পাণিনি। প্ৰশ্ন নং 26, পণ্ডিত ৰবিশংকৰে ৰচনা কৰা কিতাপখনৰ নাম কি? উত্তৰ মাই মিউজিক মাই লাইফ।
55 ভাৰতৰ প্ৰথমখন মুদ্ৰিত বাতৰি কাকত বেংগল গেজেট কোনে সম্পাদনা কৰিছিল? উত্তৰ আগষ্ট হিকিয়ে। 28 গোদান ভাৰতৰ কোনগৰাকী ব্যক্তিৰ দ্বাৰা ৰচিত গ্ৰন্থ? উত্তৰ প্ৰেমচন্দ। 29 2006 চনত বুকৰ বঁটা লাভ কৰা কিৰণ দেশাই গ্ৰন্থখনৰ নাম কি? উত্তৰ দি ইনহেৰিটেন্স অৱ লছ। 30 ভাৰতবৰ্ষৰ চেভেনিচিয়েৰ বুলি কাক চেভেনিচিয়েৰ কাক বুলি কাক কোৱা হয়? উত্তৰ মহাকবি কালিদাস। 31 অগ্নগিৰি ৰায়চৌধুৰী ৰচিত কোনখন কিতাপ পুলিচে বাজেয়াপ্ত কৰিছিল? উত্তৰ বন্দিনী ভাৰত 1906। 32 গান্ধীজীৰ সম্পত্তিত সংবাদ পত্ৰখনৰ নাম কি আছিল? উত্তৰ ইয়ং ইণ্ডিয়া 1930। 33 ভাৰতৰ ৰাষ্ট্ৰভাষা কি? উত্তৰ হিন্দী। 34 ভাৰতৰ ইংৰাজী ভাষাৰ সৰ্বাধিক প্ৰচাৰিত দৈনিক বাতৰি কাকতখনৰ নাম কি? উত্তৰ দ্য টাইমছ অৱ ইণ্ডিয়া। 35 অসমৰ সহযোগী ভাষা কি? উত্তৰ বড়ো আৰু বঙালী। 36 মধ্যপ্ৰদেশৰ মুখ্য চৰকাৰী ভাষা কি? উত্তৰ হিন্দী। 37 গোৱাৰ ৰাজ্যিক ভাষা কি? উত্তৰ মাৰাঠী আৰু কোংকণী। 38 ভাৰতৰ বৰ্তমান সংবিধান স্বীকৃত ভাষাৰ সংখ্যা কিমান? উত্তৰ 22টা। 39 পশ্চিমবংগৰ মুখ্য চৰকাৰী ভাষা কি? উত্তৰ বাংলা। 39 ৰাজস্থানৰ চৰকাৰী ভাষা কি? উত্তৰ ৰাজস্থানী আৰু হিন্দী। 41 ভাৰতীয় সংস্কৃতিৰ মূল ভিত্তি কি? উত্তৰ ভাৰতীয় সংস্কৃতিৰ মূল ভিত্তি হ'ল বিচিত্ৰৰ মাজত ঐক্যৰ সমাহাৰ। 42 বিশ্বৰ সবাতোতকৈ পুৰণি ধৰ্মটো কি? উত্তৰ হিন্দু ধৰ্ম। 43 দমন আৰু দিউৰ মুখ্য ভাষা কি? উত্তৰ গুজৰাটী। 44 সম্প্ৰতি ভাৰতবৰ্ষৰ মুঠ আদিবাসীৰ কিমান শতাংশ মংগলদয় গোষ্ঠীৰ লোকে বাস কৰে? উত্তৰ 3%। 45 মহাভাৰতৰ পুৰণি নামটো কি? উত্তৰ জয় সংহিতা। 46 পঞ্চমহাপাপ কি কি? উত্তৰ দুৰ্বলতা, ভীৰুতা, কাপুৰুষতা, সংকীৰ্ণতা আৰু স্বাৰ্থপৰতা। 47 মহাভাৰতৰ পুৰণি নামটো কি? উত্তৰ জয় সংহিতা। 48 মহামতী অশোক কোন বংশৰ ৰজা আছিল? উত্তৰ মৌৰ্য বংশৰ। 49 পঞ্চ উপচাৰ কি কি? উত্তৰ চন্দন, পুষ্প, ধূপ, দীপ আৰু নৈবদ্য। 50 পাঁচ পাণ্ডৱ বুলিলে কাক বুজা হয়? উত্তৰ যুধিষ্ঠিৰ, ভীম, অৰ্জুন, নকুল আৰু সহদেৱ। 51 ভাৰতবৰ্ষৰ নেপোলিয়ন বুলি কাক কোৱা হয়? উত্তৰ সমুদ্ৰগুপ্ত। 52 ভাৰত মোগল সাম্ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল? জাহিৰুদ্দিন মহম্মদ বাবৰে। 53 কোন চনত খিলজী বংশ প্ৰতিষ্ঠা হৈছিল? উত্তৰ 1990 খ্ৰীষ্টাব্দত। 54 কোনজন দিল্লী চুলতানে তেওঁৰ সৈন্যবাহিনীক নগদ দৰমহা দিয়াৰ নিয়ম কৰিছিল? উত্তৰ আলাউদ্দিন খিলজীয়ে। 55 আকবৰৰ সেনাবাহিনী নেতৃত্ব দিয়া হিন্দু সেনাপতিজনৰ নাম কি আছিল? উত্তৰ মানসিংহ।
55 কোনজন দিল্লী সুলতানে তামৰ মুদ্রা প্রচলন করেছিল? উত্তর ইবাটুক স্মিছে। 57 কোনজন দিল্লী সুলতানে 40 আমিরর ক্ষমতা ধ্বংস করেছিল? উত্তর গিয়াসুদ্দিন বলবনৰ। 58 সম্রাট শাহজাহানৰ দিনৰ বিখ্যাত ময়ূর সিংহাসন কোনে নির্মাণ করেছিল? উত্তর বাবদল খায়। 59 সম্রাট আকবরে প্রবর্তন করা ধর্মটোৰ নাম কি আছিল? উত্তর দিন ই ইলাহী। 60 কোনজন দিল্লী সুলতানে নিজকে দ্বিতীয় সিকদার শাহ আলেকজেন্ডার বুলি ভাবিছিল? উত্তর আলাউদ্দিন খিলজিয়ে। 61 কোনজন রাজপুত্র রজায় নিজ কন্যাক আকবরলৈ বিয়া দিছিল? উত্তর আম্বর রজা বিহার মিলে। 62 1526 ইব্রাহিম লিডিক পরাস্ত করা যুদ্ধখনের নাম কি? উত্তর পানীপতর প্রথম যুদ্ধ। 63 কোন সনত ভারতের রাজধানী কলকাতার পৰা দিল্লীলৈ হস্তান্তর করা হয়? উত্তর 1912 এপ্রিলত। 64 কোন সনত ফরাসি ইস্ট ইন্ডিয়া কোম্পানি গঠিত হয়েছিল? উত্তর 1964 চনত। 65 বিজয়নগর সময় সাম্রাজ্যের সর্বশ্রেষ্ঠ সম্রাট কোন? উত্তর কৃষ্ণদেব রায়। 65 1576 খ্রিস্টাব্দের কোনখন যুদ্ধত আকবরের সৈন্যদল হাতত মেবারর শাসক রানা প্রতাপ সিংহ পরাজিত হয়? উত্তর হালদিঘাটর যুদ্ধ। 65 প্রায় 600 বছর ধরে শাসন করা আহোমসকলে অসমত কিমানজন রজায় শাসন করেছিল? উত্তর প্রায় 40 জন রজায় রাজত্ব করেছিল। 68 কর্নেল কোটর নেতৃত্বাধীন ইংরাজ শক্তিয়ে লেলে নেতৃত্বাধীন ফরাসি প্রশক্তিক 1760 চনত পরাস্ত করা যুদ্ধখনের নাম কি? উত্তর ওয়াডি ওয়াচর। 69 ঐতিহাসিক কঠাৰুঘাটৰ ৰণ কিমান চনত হৈছিল? উত্তর 1894 চনত। 70 ভাৰতৰ প্ৰথমজন গভৰ্ণৰ জেনেৰেল আৰু ভাইচৰ কোন আছিল? উত্তৰ লর্ড লুই মাউণ্টবেটেন। 71 কংগ্ৰেছৰ সম্পাদক হিচাপে কোনে প্ৰথমে কাৰ্যনিৰ্বাহ কৰিছিল? উত্তৰ এলেন অক্টোভিয়াম হিউম। 72 প্ৰাৰ্থনা সমাজৰ প্ৰতিষ্ঠাপক কোন আছিল? উত্তৰ ডক্টৰ আত্মৰাম পাঙ্গুৰা। 73 ভাৰতীয় জাতীয় কংগ্ৰেছ কোন চনত গঠন হৈছিল? উত্তৰ 1884 চনত। 74 1939 চনৰ ফৰৱাৰ্ড ব্লক আৰু 1943 আজাদ হিন্দু ফৌজ কোনে গঠন কৰিছিল? উত্তৰ নেতাজী সুভাষ চন্দ্ৰ বসুৱে। 75 কোনে হোমৰুল আন্দোলন নেতৃত্ব দিছিল? উত্তর এনি বেসান্ত আৰু বাল গঙ্গাধর তিলকে। 75 অসহযোগ আন্দোলন কেতিয়া আরম্ভ হয়েছিল? উত্তর 1920 চনত। 76 মহাত্মা গান্ধীয়ে কেতিয়া আৰু কোন ঠাইত লোন আইন ভঙ্গ করে? উত্তর 1930 চনৰ 12 মার্চত। 78 কেতিয়াৰ পৰা সিকিম স্বাধীন ভাৰতৰ এখন ৰাজ্যত পৰিণত হ'ল? উত্তৰ
1970 চনত। 55 নং অনুবাসী, ভাৰতীয় সংবিধানখন কেতিয়া প্ৰথমে গ্ৰহণ কৰা হয়? উত্তৰ 26 নৱেম্বৰ 1949 চনত। 55 নং 80, সংবিধানৰ কোনটো অংশত মৌলিক অধিকাৰসমূহ সন্নিৱিষ্ট কৰা হৈছে? উত্তৰ 3 নং অধ্যায়ৰ 14-32 ধাৰালৈ। 55 নং 81, সংবিধান সভাৰ মহিলা সদস্যা দুগৰাকী নাম লিখা। উত্তৰ সৰজনু নাইডু আৰু বিজয়লক্ষ্মী পণ্ডিত। 55 নং 82, ভাৰতৰ সংবিধানখনৰ কোনখন অনুসূচীৰ কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ মাজত ক্ষমতা বিতৰণৰ উল্লেখ আছে? উত্তৰ 7ম অনুসূচীত। 55 নং 83, ভাৰতৰ সংবিধান সভাৰ প্ৰথমগৰাকী অধ্যক্ষ কোন আছিল? উত্তৰ সচিদানন্দ সিনহা। 55 নং 84, ভাৰতীয় সংবিধানখন কেতিয়াৰ পৰা কাৰ্যকৰী কৰা হয়? উত্তৰ 26 জানুৱাৰী 1950 চনত। 55 নং 85, ভাৰতীয় সংবিধানখনৰ মুঠ ধাৰা কিমান? উত্তৰ সংবিধানখনৰ 395টা অনুচ্ছেদ, 9টা অনুসূচী আৰু 12টা অধ্যায় আছিল। 55 নং 86, ভাৰতৰ জাতীয় পতাকা সৰ্বপ্ৰথম কেতিয়া উত্তোলন কৰা হয়? উত্তৰ 1907 চনত। 55 নং 87, ভাৰতীয় সংবিধানখনৰ বৰ্তমান অনুসূচী কিমান? উত্তৰ 12টা। 55 নং 88, সংসদৰ যুটীয়া অধিৱেশন কোনে আহ্বান কৰিব পাৰে? উত্তৰ লোকসভাৰ অধ্যক্ষই। 55 নং 89, ভাৰতৰ এণ্টনি জেনেৰেলক কোনে নিযুক্তি দিয়ে? উত্তৰ ৰাষ্ট্ৰপতিয়ে। 55 নং 90, বিত্তীয় সংস্কাৰ কিমান দিনৰ মূৰত বহে? উত্তৰ 5 বছৰ। 55 নং 91, ভাৰতীয় প্ৰশাসন ব্যৱস্থাত কি কি স্তৰ আছে? উত্তৰ কেন্দ্ৰীয় চৰকাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট, ৰাজ্য চৰকাৰ ষ্টেট গভৰ্ণমেণ্ট, স্থানীয় নিকায়সমূহ লোকেল বডিজ। 55 নং 92, ভাৰতৰ বৰ্তমান লোকসভাৰ আসন কেইখন? উত্তৰ 547খন। 55 নং 93, প্ৰটেকশ্যন অৱ ৱমেন ফ্ৰম ডমেষ্টিক ভাইলেঞ্চ বিলখন কেতিয়া পাছ হৈছিল? উত্তৰ 3 জুন 2005 চনত। 55 নং 94, ভাৰতৰ সাংসদ কেইখন সদন আছে আৰু কি কি? উত্তৰ 2খন সদন আছে, উচ্চ সদন আৰু নিম্ন সদন। 55 নং 95, সংসদৰ যুটীয়া অধিৱেশন জইণ্ট ছেছন কোনে সভাপতিত্ব কৰে? উত্তৰ লোকসভা সভাধ্যক্ষই। 55 নং 96, উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশৰ সংখ্যা কোনে নিৰ্ধাৰণ কৰে? উত্তৰ সংসদে। 55 নং 97, উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশসকলক কোনে নিযুক্তি দিয়ে? উত্তৰ ৰাষ্ট্ৰপতিয়ে। 55 নং 98, কাৰ নেতৃত্বত 1980 চনৰ ভাৰতীয় জনতা পাৰ্টী জন্ম হয়? উত্তৰ অটল বিহাৰী বাজপেয়ীৰ নেতৃত্বত। 55 নং 99, ভাৰতৰ প্ৰথমজন নিৰ্বাচন আয়ুক্ত নাম কি? উত্তৰ কুমাৰ সেন। 55 নং 100, স্বাধীন ভাৰতৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন? উত্তৰ সুস্মিতা কৃপালনী। থেংক ইউ। নেক্সট ভিডিঅ'খনে অপেক্ষা কৰোঁ।